আঘোণ, হেঁপাহৰ আঘোণ, সপোনৰ আঘোণ। সেউজীয়াবোৰ হঠাৎ হালধীয়া হৈ পৰে এই আঘোণ মাহতেই। কৃষকৰ সপোনৰ হেঁপাহৰ পথাৰখন হালধীয়া হৈ পৰে এই আঘোণতেই। সোণগুটিৰে সোণোৱালী হৈ পৰা পথাৰখনি দেখি আনন্দত আত্মহাৰা হৈ উঠে গাঁৱৰ ডেকা গাভৰু। আৰু এই সোণগুটিবোৰ চপাবলৈ ব্যস্ত হৈ পৰে সকলো ডেকা ডেকেৰী। পুৱাৰ ঘন কুঁৱলী ফালি হাতত কাঁচিখন লৈ পথাৰলৈ যায় দাৱনীসকল। দাৱনীৰ হাঁহি খিকিন্দালি কণমানিহঁতৰ নৰাৰে বনোৱা পেপাৰ মাতত মুখৰিত হৈ পৰে এই সোণোৱালী পথাৰ। দুপৰীয়া সময়ত কৃষক ডেকাই হাতত বিৰিয়া লৈ পথাৰলৈ দৌৰ মাৰে আৰু ডাঙৰি কঢ়িওৱাত ব্যস্ত হৈ পৰে। দাৱনীসকলে ধান দোৱাৰ মাজতেই লয় ৰাবাব টেঙাৰ জুতি, চাহৰ জুতি। অলপো যেন দুখ ভাগৰ নাই এই ডেকা গাভৰুসকল। অন্য এক আনন্দৰে পৰিপূৰ্ণ হৈ পৰে আঘোণৰ পথাৰ। আৰু এই আঘোণকেই লৈ কিমান যে সপোন ৰচে আমাৰ প্ৰতিজন কৃষক ডেকাই। এয়াই সোণোৱালী আঘোণ, কৃষকৰ আশাৰ ভৰসাৰ আঘোণ, সপোনৰ আঘোণ। ধানৰ মাজে মাজে সৰু সৰু আলি ঐ সৰু সৰু আলি ককায়ে কিবা জনাই ধানৰ গছত মাৰে মুঠি। পকা ধানে হালি জালি দাৱনী কয় আহা বুলি দাৱনীয়ে কিবা জনাই ধানৰ গছত মাৰে মুঠি। কবিতাৰ শিৰোনাম মই ভাল পাওঁ আঘোণ। আঘোণ মই ভাল পাওঁ, কাতিও আপোন। কাতিৰ নিয়ৰেইটো আঘোণক নোৱাই ধুৱাই সজাই তোলে সদ্য স্নাতা নগাভৰুৰ দৰে। কাতিৰ নিয়ৰতেই গা প্ৰখালি আঘোণৰ পথাৰখন হয় সোণালী। জহা বৰা লাহি খালি আইজোং বাচমতিৰে ভৰা আঘোণৰ পথাৰখন হয় সপোন সৰগী। ৰঙা কলা হালধীয়া বিবিধ অলংকাৰেৰে বিভূষিতা ৰূপহী আঘোণৰ স্ফীত উদৰত জীয়াৰী বোৱাৰীৰ প্ৰাণোচ্ছল হাঁহি। ডাঙৰি কঢ়িওৱা সফল ডেকাৰ কেৰাহীকৈ চোৱা চাৱনী। পথাৰৰ সোণগুটি ঘৰলৈ অনাৰ অঘোষিত সংগ্ৰামৰ পদধ্বনি। হেঁপাহৰ আশাবোৰে তাতেই পোখা মেলে পথৰুৱা ৰজ্জাকে দেই ফুৰি নিয়া। ঘৰ্মাক্ত দেহাৰো আছে এক সুকীয়া সৌন্দৰ্য সুবাস। ৰবাব টেঙা আৰু পকা ধানৰ সানমিহলি ফুৰফুৰীয়া সুগন্ধই দেহত তোলে এক আমেজ ভৰা সুখৰ লহৰী। আঘোণৰ আকাশত শৰালীৰ জাক। আঘোণৰ দলনিতে দলপঙা চৰাই কাণে কাণে কৰা প্ৰেমালাপ। আঘোণৰ পথাৰত ৰহিমলা টিংখঙৰ সৰ্বজনবিদিত বাৰ্তালাপ। এয়াই আঘোণ। আঘোণ মই ভাল পাওঁ, মই ভাল পাওঁ আঘোণ।